নমস্কাৰ টাইম এইটৰ দৰ্শকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। শেহতীয়াকৈ মহানগৰীত সংঘটিত এটা হত্যাকাণ্ড সন্দৰ্ভত আৰক্ষীয়ে কৰিছে এটা গুৰুত্বপূৰ্ণ ঘোষণা। ৰঞ্জিত বৰাৰ হত্যাকাৰীৰ সন্ধান দিওঁতালৈ অসম চৰকাৰে আগবঢ়াব পুৰস্কাৰ। অসম পুলিচে এই কথা ইতিমধ্যে ঘোষণা কৰা পৰিলক্ষিত হৈছে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক জনাইছোঁ। ৰঞ্জিত বৰাৰ হত্যাকাৰীৰ সন্ধান দিলেই আৰক্ষীয়ে দিব পুৰস্কাৰ। ইতিমধ্যে অসম আৰক্ষীয়ে এই কথা ঘোষণা কৰিছে। হত্যাকাৰীৰ সন্ধান দিওঁতাক প্ৰদান কৰা হ'ব 2 লাখ টকাৰ পুৰস্কাৰ। সন্ধান দিওঁতাৰ পৰিচয় গোপনে ৰাখিব গুৱাহাটী মহানগৰ আৰক্ষীয়ে। এটা বিশেষ হোৱাটছএপ নম্বৰ মুকলি কৰিছে আৰক্ষীয়ে। হোৱাটছএপ নম্বৰটোত হত্যাকাৰীৰ তথ্য দিব পাৰিব আৰু সম্পূৰ্ণ গোপনে ৰখা হ'ব হত্যাকাৰীৰ তথ্য দিয়া লোকৰ নাম। আৰক্ষীয়ে দিয়া হোৱাটছএপ নম্বৰটো এই মুহূৰ্তত টাইম এইটৰ দৰ্শকসকলক দেখুৱাইছোঁ। 6602690-1247। টাইম এইটৰ সোঁফালৰ স্ক্ৰীণত এই মুহূৰ্তত গুৱাহাটী পুলিচে প্ৰকাশ কৰা এটা বিশেষ পোষ্ট দেখুৱাইছোঁ, য'ত স্পষ্টকৈ উল্লেখ কৰা হৈছে গুৱাহাটী মহানগৰীত শেহতীয়াকৈ সংঘটিত এটা হত্যাকাণ্ড সন্দৰ্ভত গুৱাহাটী মহানগৰ আৰক্ষীয়ে ছ'চিয়েল মাধ্যমত টুইটাৰ হেণ্ডেলযোগে প্ৰকাশ কৰিছে, য'ত স্পষ্টকৈ উল্লেখ কৰিছে যিকোনো লোকে যদি সেই হত্যাকাণ্ড সন্দৰ্ভত হত্যাকাৰীৰ তথ্য দিব পাৰে তেনেহ'লে সেই লোকক 2 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰা হৈছে, য'ত স্পষ্টকৈ লিখা হৈছে গুৱাহাটী পুলিচ এনাউন্সেছ 2 লাখ ৰিৱাৰ্ড ফৰ ইনফৰ্মেশ্যন ডেট লিড দ্য এৰেষ্ট অফ দ্য মাৰ্ডাৰাৰ্ছ অফ ৰঞ্জিত বৰা হু ৱাজ শ্বট ডেড অন নৱেম্বৰ 21 এট পাঞ্জাবাৰী। এই কথা গুৱাহাটী পুলিচে ইতিমধ্যেই নিশাৰ ভাগত এটা টুইট কৰি টুইটাৰ হেণ্ডেলত প্ৰকাশ কৰা পৰিলক্ষিত হৈছে আৰু এই টুইটাৰ হেণ্ডেলত গুৱাহাটী আৰক্ষীয়ে এই তথ্য প্ৰকাশ কৰাৰ পাছতেই সম্প্ৰতি সমগ্ৰ বিষয়টোক লৈ চৰ্চা আৰম্ভ হৈছে। ৰঞ্জিত বৰাৰ হত্যাকাৰীৰ সন্ধান দিলেই আৰক্ষীয়ে দিব পুৰস্কাৰ। হত্যাকাৰীৰ সন্ধান দিওঁতাজনক প্ৰদান কৰা হ'ব 2 লাখ টকা। অসম আৰক্ষীয়ে 2 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে। শেহতীয়াকৈ দেখিবলৈ পোৱা গ'ল 21 নৱেম্বৰৰ দিনটোত পাঞ্জাবাৰীত সংঘটিত হৈছিল এটা ভয়ংকৰ ঘটনা। পূৰবী ডায়েৰীৰ বিতৰক ৰঞ্জিত বৰাই বেংকত টকা জমা থ'বলৈ যোৱাৰ সময়ছোৱাতেই দুষ্কৃতিকাৰীয়ে গুলিয়াই থৈ গৈছিল আৰু তাৰ পাছতেই পৰিস্থিতি সমগ্ৰ উত্তপ্ত হৈ পৰা পৰিলক্ষিত হৈছিল আৰু সেই পৰিস্থিতি উত্তপ্ত হৈ পৰাৰ পাছতেই সম্প্ৰতি সমগ্ৰ বিষয়টোক লৈ চৰ্চা চলি আছে আৰু তাৰ মাজতেই অসম আৰক্ষীয়ে 2 লাখ টকাৰ পুৰস্কাৰ ঘোষণা কৰিছে। যদিহে কোনো লোকে হত্যাকাৰীৰ সন্ধান দিব পাৰে তেনেহ'লে হত্যাকাৰীৰ সন্ধান দিয়ক আৰু লওক 2 লাখ টকাৰ পুৰস্কাৰ অসম আৰক্ষীৰ পৰা। ইতিমধ্যেই এটা বিশেষ নম্বৰ মুকলি কৰা হৈছে, এটা হোৱাটছএপ নম্বৰ মুকলি কৰা হৈছে। যদিহে আপোনাৰ হাতত হত্যাকাৰীৰ সন্ধান আছে, হত্যাকাৰীৰ তথ্য আছে, তেনেহ'লে অসম আৰক্ষীয়ে মুকলি কৰা হোৱাটছএপ নম্বৰত ততাতৈয়াকৈ যোগাযোগ কৰক। হোৱাটছএপ নম্বৰটো পুনৰবাৰ কৈ দিছোঁ, 6026901247। এই নম্বৰত অতি শীঘ্ৰেই যোগাযোগ কৰক, আৰক্ষীক দিয়ক হত্যাকাৰীৰ সন্ধান আৰু লওক আৰক্ষীৰ পৰা 2 লাখ টকাৰ পুৰস্কাৰ। আপোনাৰ পৰিচয় ৰখা হ'ব গোপনে।